আপোনালোকে চাই আছে কবিতা মালা। যদিহে আপুনি প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটি সাবস্ক্ৰাইব কৰি বেল আইকনটি প্ৰেছ কৰি দিব। হেই, তোমাকেই সুধিছোঁ। এইফালে চোৱা, মই তোমাকেই সুধিছোঁ। কেনে আছা? কুশলে আছা? শুনিছিলোঁ সিদিনা তোমাৰ বিয়াৰ বতৰা। নিমন্ত্ৰণ নাপালোঁ অৱশ্যে। পাহৰণিৰ গহ্বৰত সোমাই যোৱা মই তোমাৰ পাগল প্ৰেমিক। চেহ, দোষটো মোৰেই। নিমন্ত্ৰণ দিবলৈ মইতো জনোৱা নাই তোমাক মোৰ নতুন ঠিকনা। ঠিকনাটো দিলেও মাতিলাহেঁতেন জানো এটা অপদাৰ্থ দুৰ্বল প্ৰেমিকক। ধেৎ চালা, ময়ো যে কথাবোৰ সুধিছোঁ তোমাক। হেই, তোমাকে কৈছোঁ, এবাৰ চোৱাচোন মোৰ ফালে। চাই লওঁ তোমাৰ শিৰৰ সেওঁতাত জিলিকি ৰোৱা ৰঙা সেন্দুৰৰ সাকোডাল। তুমি চাগৈ এতিয়া বহুত সুখী। তোমাৰ চাৰিওপিনে সুখৰ পহৰাদাৰী, নহয়নে বাৰু? তোমাৰ বাৰু মনত পৰেনে সেই তাহানিৰ কথা? তোমাৰ এটি এটি হাঁহিৰ বাবে ৰৈ আছিলোঁ। কতবাৰ মনে মনে তোমাৰ বাবে পায়চাৰি কৰিছিলোঁ তোমালোকৰ দীঘলীয়া পদূলিত। কলেজৰ দীঘল বাৰাণ্ডাত তোমাৰ কেটৱাক ভংগীমাত চঞ্চল হৈ পৰিছিল মোৰ দৰে বহুত পাগল প্ৰেমিক। তোমাৰ বেঙুনীয়া ইউনিফৰ্মৰ বগা চুন্নিখন হুৰুৱাই নিব খুজিছিল উঠনুৱা বতাহজাকে। তিনিআলিৰ ডেকাবোৰে ডিঙি মেলি চাইছিল তুমি যোৱাৰ ফালে। হেই, তোমাকে কৈছোঁ, তুমি চাগে এতিয়া বহুত সুখী। ঘৰ, বিলাসী গাড়ী, নতুন নতুন আচবাব, জেঠৰ গৰমত শীতল বতাহাতি চলি ৰয় এচি, দামী ৰেষ্টুৰেণ্টত বহি চিকেন পোলাও খাওঁতে মনত পৰেনে তিনিআলিৰ কাষৰ সেই 5 টকীয়া চাহকাপৰ কথা? তেতিয়াতো নাছিল তোমাৰ ঘিণ। এতিয়া দামী দামী শাৰীৰ তলত সজাইছা নিজকে এখন আভিজাত্য সমাজত কটাওঁতে দিন ৰাতি। মনত পৰেনে এবাৰো এই কৃষকৰ ল'ৰাটোলৈ? মই জানো তোমাৰ মনত নপৰে। মনত পৰিলেও কৃত্ৰিম হাঁহিৰ তলত লুকুৱাই ৰাখা চাগে স্মৃতিবোৰ। এটা কথা শুনাচোন, তুমি নাজানিবা কিজানি, এদিন তোমাৰ বাবে মই সাজিছিলোঁ কল্পনাৰ কাৰেংঘৰ, আৰু তুমি মোৰ মানস প্ৰতিমা, সপোনৰ ৰাণী। কিন্তু সেয়া মোৰ ভুল আছিল। তুমি আছিলা উচ্চাকাংক্ষী আৰু মই এটা অহুবলীয়া প্ৰেমিক। উৰিব বিচাৰিছিলা তুমি সপোনৰ ৰঙীন পৃথিৱীত, আৰু মই বুটলি ফুৰিছিলোঁ তোমাৰ মোৰ আধৰুৱা সপোনৰ ভগ্নাংশবোৰ। সপোনৰ টুকুৰাবোৰ বুটলি থাকোঁতে কৰবাত কৰফাল খাই ৰ'ল জীৱনটো।